বিশ্বৰ সকলো প্ৰান্ততে চিনি পোৱা এজন মানুহ, অসমৰ তেওঁ সন্তান আৰু পদ্মশ্ৰী বঁটাপ্ৰাপক তথা অৰণ্য মানৱ বুলি কোৱা হয় ডক্টৰ যাদৱ পায়েং ডাঙৰীয়া আমাৰ মাজত উপস্থিত আছে। বিশ্ব পৰিৱেশ দিৱসৰ দিনটোতে আজি যাদৱ পায়েং ডাঙৰীয়া আমাৰ মাজত উপস্থিত আছে, দুলেন ক্লাবত বৰ্তমান উপস্থিত আছে আৰু পোনপ্ৰথমে আজি বিশ্ব পৰিৱেশ দিনাখন আজি আপোনাক পাই সঁচাকৈ আনন্দিত হৈছোঁ। আৰু বিশ্ব পৰিৱেশ দিনটোতে আজি যিহেতু এইবাৰৰ যিটো থিম, এই থিম লৈ আপুনি কি ক'ব কি ক'ব? নিউজ টাইম এইটক সকলো পৰিয়ালবৰ্গৰ মোৰ ধন্যবাদ থাকিল, এইকাৰণে থাকিল আজি বিশ্ব পৰিৱেশৰ দিনা আপোনালোকক পাইছোঁ। আজি আচলতে অকল আমাৰ দেশৰে নহয় সমগ্ৰ বিশ্বই বিশ্ব পৰিৱেশ দিৱস পালন কৰে, কিন্তু পালন কৰেহে কৰে, উন্নত দেশবিলাকৰ তেওঁলোকৰ মাটি নাই, উন্নয়নশীল দেশৰ বেলেঞ্চ আছে। ভাৰতৰ দৰে এখন বিশাল দেশত পৃথিৱীৰ ভিতৰত জনসংখ্যা বেছি কিন্তু বেলেঞ্চ আছে। ভাৰতীয় মানুহৰ চিন্তাধাৰাবিলাক আজি বিশ্ব পৰিৱেশ চুইডেনৰ ষ্টকহোম 113খন ৰাষ্ট্ৰই ঘোষণা কৰাৰ পিছত তেতিয়া আজি 50 বছৰ আগতে ক্লাইমেট চেঞ্জ হৈছে, জলবায়ু পৰিৱৰ্তন, সেয়েতো পৃথিৱীৰ ভাৰসাম্যটো ৰক্ষা কৰিব নোৱাৰাৰ কাৰণে সমগ্ৰ বিশ্বই সেই 5 জুনটো বিশ্ব পৰিৱেশ দিৱস পালন কৰে পৃথিৱীৰ ভাৰসাম্য ঘূৰাই আনিবৰ কাৰণে। আহক আমি গছপুলিটো ৰুলেই নহ'ব, গছপুলিটো ৰুই প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰা, গছৰ গুণাগুণ আৰু গছৰ নাম জানিবলৈ, তেতিয়া পৃথিৱীৰ গছৰ অবিহনে পৃথিৱীক কোনো ৰক্ষা কৰিব নোৱাৰে। কাৰণ ক'ভিডত যিমান মানুহ মৰিলে অক্সিজেনৰ অভাৱত মৰিলে, সেইকাৰণে আমি গছ গছনি ৰুই চিৰসেউজীয়া পৃথিৱীখনক চিৰসেউজীয়া কৰি আমি ৰখাটো প্ৰত্যেকজন ব্যক্তিৰ কৰ্তব্য, পৃথিৱীৰ 800 কোটি মানুহৰ কৰ্তব্য, অকল ভাৰতে কৰিলেই নহ'ব। সেইকাৰণে সকলো সংবাদ মাধ্যমৰ যোগেদি আমাৰ চিৰসেউজীয়া অসমখন চিৰসেউজীয়া কৰি ৰাখিবলৈ অসমৰ 3,35,00,000 মানুহলৈ অনুৰোধ কৰক, আজিৰ পৰা শপতনামা লওক, প্ৰত্যেকে এজোপাকৈ আগত জন্মতিত কেক কাচি কেকৰ বুলি এজোপা গছ ৰক, আৰু যি যিমানখিনি বন্ধু বান্ধৱী মাতিব এজোপাকৈ পুলিলে পৃথিৱীখন সোনকালে সেউজীকৰণ হ'ব। প্ৰতিটো সময়ত দেখা পোৱা যায় যে বিশ্ব পৰিৱেশ দিৱসৰ দিনটোতে সকলোৱে আচলতে এটা পুলি ৰুই আচলতে তেওঁলোকে আজিৰ এই দিনটো পাৰ কৰিব বিচাৰে। আপুনি যিহেতু কৈছে জন্মদিন হওক বা মৃত্যুবাৰ্ষিকী হওক, সেইসমূহ দিনতো আচলতে এটা গছপুলি ৰুই প্ৰতিপালন কৰিবলৈ কি ক'ব? এই ক্ষেত্ৰত সকলোৱে কৰ্তব্য, মৰিলেও গছপুলি এটা ৰুব লাগে, জীয়াই থাকোঁতেও নিজে ৰুব লাগে, তেতিয়া পৃথিৱীৰ ভাৰসাম্যটো ৰক্ষা হ'ব, নহ'লেতো এজোপা পুলি ৰুলেই নহ'ব। সেইকাৰণে আমি ভাবোঁ, মই ভাবোঁ বিশেষকৈ, আহক আমি সুন্দৰ পৃথিৱীখন সুন্দৰকৈ গঢ়োঁ। আৰু গছ থাকিলে প্ৰাণী জগতে 1 বৃক্ষ 10 পুত্ৰ সকলো শাস্ত্ৰতো লিখা আছে, সেইকাৰণে এইবিলাক সকলোৱে মনা দৰকাৰ। আৰু সেইবোৰ এতিয়া সংকটময় অৱস্থাত যেনেকৈ যি হৈ গ'ল হৈ গ'ল, এতিয়া ফৰেষ্ট ধ্বংস কৰি পেলাই ডেভেলপমেণ্ট নালাগে, আমাৰ ফৰেষ্টখন সংৰক্ষণ কৰি ডেভেলপ কৰিব লাগিব, তেতিয়া আমি জীয়াই থকাৰ সম্ভৱ পাম। যিহেতু বহুতো সময়ত দেখা পোৱা যায় যে ইনফ্ৰাষ্ট্ৰাকচাৰ বা ডেভেলপমেণ্টৰ নামত চৰকাৰ হওক বা বিভিন্ন বনদস্যুসকলে সিহঁতি সকলোৱে আচলতে বন ধ্বংস কৰি তেওঁলোকে ইতিমধ্যে ফৰেষ্টৰ গছ গছনিসমূহ কাটি তেওঁলোকে স্মাগলিং কৰে, সেইসমূহ ঠাই আচলতে বিভিন্ন গছ গছনিসমূহ নাথাকে, সেইসমূহত চৰকাৰে যদি ৰাস্তা ঘাটে তেওঁলোকে মেইন হাইৱেত তেওঁলোকে গছপুলি ৰুৱে, কিন্তু ফৰেষ্টৰ মাজত যিসমূহ ঠাইত গছপুলি আচলতে নাই, সেইসমূহ ঠাইত গছপুলি ৰোৱাৰ বাবে কিবা ব্যৱস্থা ল'ব লাগেনে? নাই, এতিয়া নিশ্চয় কৰিছে, কাৰণ অসমত থকা মুখ্যমন্ত্ৰীয়ে বা ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে যিটো ডিচিশ্যন লৈছে, এতিয়া সকলো ফৰেষ্টৰ পৰা যিসকল বেদখলকাৰী উচ্ছেদ কৰি পেলাই এতিয়া তেওঁলোকে প্লেণ্টেশ্যন কৰিব লাগি গৈছে। আৰু বিশেষকৈ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ অকলে কৰিব নোৱাৰে এইটো, এতিয়া গুৱাহাটী IIT ব্ৰহ্মপুত্ৰ বোৰ্ড ফৰেষ্ট ডিপাৰ্টমেণ্টে 10 কোটি পুলি এইবছৰ পচাইছে, সেইটো মানে ফৰেষ্টৰ পুলিবিলাক আমি নাপাম। সেইকাৰণে মই ভাবোঁ শদিয়াৰ পৰা ধুবুৰীলৈ যিমান চৰ চাপৰি আছে, বাকীবোৰ 2টা ডিপাৰ্টমেণ্টতো আমি পাম পুলিটো ৰুবলৈ, সোনকালে সেউজীকৰণ কৰা, তেতিয়া সেইটো দৃঢ় পদক্ষেপটো লোৱাৰ কাৰণে তেখেতসকলক ধন্যবাদ জনাইছোঁ। আৰু আমি সকলোৱে কৰিব লাগিব, এতিয়া চৰকাৰৰ কৰ্তব্য নহয়, সংবাদ মাধ্যমৰো কৰ্তব্য আছে। আপোনালোকেও এখন NGO খুলি লওক, সংবাদ মাধ্যম সকলোৱে গোট খায়, ইণ্টাৰনেশ্যনেলৰ পৰা পইচা নি আমাৰ ভাৰতবৰ্ষত যিবোৰ খালী ঠাই আছে সেইখিনি পুলি ৰুবলৈ মই কেইবাজনো সংবাদ মাধ্যমক কৈছোঁ, যোৰহাট গুৱাহাটীত কৈছোঁ যে আপোনালোকে NGO এটা খুলি লওক ডাঙৰকৈ, অল আছাম হেৰি কি বোলে সংবাদ মাধ্যম বুলি খুলি, আৰু ইণ্টাৰনেশ্যনেলৰ পইচা আহিব, আপোনালোকো খালী ঠাইবিলাক ফিল আপ কৰক, সংবাদ মাধ্যমতো ক'বই লাগিব, লিখিবই লাগিব। গতিকে এনেকুৱা এৱাৰনেছটো হ'লে সোনকালে হ'ব, যেনেকৈ ভাৰতীয় সামৰিক বাহিনী স্কিমত সোমাই ল'লে, মানে চীন আৰু ভাৰতৰ
আমার কর্নেলে তাত খুঁজিছে মোক মাতিছিল গৈছিল তো আপ ধরিত্রী নেরিকা দেশ কেছিল পহিলে ধরিত্রী বেচা উসকে বাদ দেশ সুখ আপ লোক স্কিম পর বি প্লেন্টেশন কারণে পড়ে সেই কারণে সুমাই লৈছে এটা মানে নিজে শোণিতপুরত করে আছো তোলক ধন্যবাদ জ্ঞাপন করছো। এয়া আসলে অরণ্য মানব ডক্টর যাদব পায়ং আর আজি টাইম এটর দর্শকসলক যুক্ত কথা দাঙি ধরেছে সেয়াবাসী রাইজে যদি আমার এই প্রতিবেদন চাইছে তেনহলে সকলে কথা সমূহ যাতে